हेलो फ्रेंड्स जुटिरे चेनेलলৈ মই আপোনালোক সকলোকে পুনৰ আকৌ এবাৰ আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছো কেঁচা কলৰ sabzi। আমি কেঁচা কলৰ আঞ্জা sabzi বা ভাজি বনাই খাই পাইছো, কিন্তু আজি মই অকনমান বেলেগ ধৰণে কেনেদৰে কেঁচা কলৰ sabzi বনাব পাৰি তাকে দেখাবলৈ গৈ আছো। তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই এটা ডাঙৰ পুৰা কল লৈছো। আপুনি এনেদৰে মিহিকৈ গোল আকৃতিত কাটি লব। যদি সৰু কাঁচকল পায় তেতিয়া হলে আপুনি দুটা ইয়াতে লৈ লব পাৰে। দুটা মিডিয়াম আকাৰৰ বিলাহী মিহিকৈ কাটি লৈছো। একেলগতে এটা ডাঙৰ পিয়াজ মিহিকৈ কাটি লৈছো। আদা নহৰুৰ পেষ্ট 2 চামুচ লৈছো আৰু লগতে দুটা কেঁচা জলকীয়া লৈ লৈছো। ইয়াতে মই আধা কাপতকৈ অকনমান কম দৈ লৈছো। দৈটো আপুনি আধা কাপ মানো লৈ লব পাৰে। নিমখ আপুনি সোৱাদ অনুসৰি লব আৰু জিৰা গুৰি লৈছো সৰু চামুচেৰে আধা চামুচ, হালধিৰ গুৰি লৈছো 1 চামুচ। আপুনি ইয়াতে ধনিয়াৰ গুৰিও ইউজ কৰিব পাৰে। নৰসিংহৰ পাতটো অপচনেল হয়, মই ইয়াতে নৰসিংহৰ পাত অকনমান লৈ লৈছো। তেল লৈছো এটা কাপৰ 3 ভাগৰ 1 ভাগ আৰু ইয়াতে সৰু চামুচেৰে 1 চামুচ kasuri methi লৈছো। kasuri methiটো অপচনেল হয়, আপুনি যদি ধনিয়াৰ পাত থাকে ধনিয়াৰ পাতটো ইয়াতে দিব পাৰে। প্ৰথমতে মই কেৰাহীটো গেছৰ ওপৰত গৰম হ'বৰ কাৰণে দি দিছিলো আৰু গৰম হোৱাৰ পিছত ইয়াতে গুটেখিনি তেল দি দিছো। তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিছো আৰু তেলখিনি গৰম হোৱাৰ পিছতে ইয়াতে মই গুটে কাটি থোৱা কাঁচকলখিনি দি দিছো। গেছৰ ফ্লেমটো মিডিয়াম টু লো ৰাখিব আৰু লো টু মিডিয়াম ফ্লেমতে আপুনি অকনমান হালধি গুৰি আৰু অকনমান নিমখ ছটিয়াই উলট পালট কৰি 4-5 মিনিট মান সময়ৰ কাৰণে অকনমান ৰঙচুৱা পৰাৰ কাৰণে ভাজি ল'ব। প্ৰথমতে কলখিনি এটা সাইড ভালদৰে ভাজি ল'ব ৰঙচুৱা পৰালৈকে। 2 মিনিট মান সময় হোৱাৰ পিছত আনটো সাইড উলুটাই ভালদৰে আনটো সাইডো ৰঙচুৱা পৰালৈকে ভাজি ল'ব। ৰঙচুৱা পৰাৰ পিছত কলখিনি আপুনি এবাৰ চেক কৰি চাব। সিজি উঠাৰ পিছত মৰমৰীয়া হ'ব অকনমান আৰু তেতিয়া আপুনি গেছৰ ফ্লেমটো লো ৰাখি গুটেই কলখিনি প্লেট এখনত উলিয়াই ৰাখিব। মই কলখিনি উলিয়াই লৈছো আৰু পুনৰ সেই একেখিনি তেলতে যদি আপোনাৰ তেলখিনি অকনমান কমি গৈছে তেতিয়া হলে পুনৰ সৰু চামুচেৰে 2 চামুচ মান তেল দিব আৰু গেছৰ ফ্লেমটো মিডিয়াম ৰাখি গুটেখিনি পিয়াজ ইয়াতে দি দিব। একেলগতে ইয়াতে কেঁচা জলকীয়া আৰু নৰসিংহৰ পাতখিনিও এড কৰি দিব। নৰসিংহৰ পাতটো তেলত প্ৰথমতে দিলে বৰকৈ ফুটে, সেইকাৰণে মই আগতে পিয়াজখিনি দি লৈছো আৰু তাৰ পিছতহে নৰসিংহৰ পাতখিনি দি দিছো। কেঁচা জলকীয়াখিনিও দিয়াৰ পিছতে গুটেইখিনি ভালদৰে মিক্স কৰি লৈ 3 মিনিট মান সময়ৰ কাৰণে মিডিয়াম টু লো ফ্লেমত ৰাখি দিব। 3 মিনিট পিছত দেখিব পিয়াজৰ কালাৰটো চেঞ্জ হৈ উঠিছে আৰু পিয়াজখিনি ধুনীয়া কোমল হৈ পৰিছে। তেতিয়া ইয়াতে বিলাহীখিনি দি দিম। গুটেখিনি বিলাহী দি লৈছো। ইয়াতে আপুনি বিলাহীৰ পেষ্ট বনাই ল'ব পাৰে। মই নিমখখিনি দি লৈছো যাতে বিলাহীখিনি সোনকালে সিজি উঠে আৰু ভালদৰে মিক্স কৰি লৈ বিলাহীখিনিও ভালদৰে সিজি উঠিবৰ কাৰণে 3 মিনিট মান সময়ৰ কাৰণে ৰাখি দিছো। ইয়াতে আপুনি বিলাহীখিনি সিজি উঠিবৰ কাৰণে ঢাকনি ইউজ কৰিব পাৰে। 3 মিনিট পিছত ঢাকনিখন উঠাই লৈছো আৰু গুটেখিনি এবাৰ ভালদৰে মিক্স কৰি ল'ম আৰু এইখিনি মিক্স কৰি লোৱাৰ পিছতে গেছৰ ফ্লেমটো লো কৰি দিম। এতিয়া প্ৰথমতে ইয়াতে মই যিখিনি আদা নহৰুৰ পেষ্ট ৰাখিছিলো পেষ্টখিনি দি দিছো আৰু একেলগতে শুকান মছলাৰ গুৰিবিলাক এড কৰি দিছো। জিৰা গুৰি, হালধিৰ গুৰি আৰু যদি আপুনি ইয়াতে বিচাৰে কাশ্মীৰী ৰেড চিলি পাউডাৰো কালাৰটোৰ কাৰণে এড কৰিব পাৰে। মছলাখিনিও ভালদৰে গুটেখিনি লগতে মিক্স কৰি ল'ব আৰু এনেদৰে মিক্স কৰি লৈ 1 পৰা 2 মিনিট সময় লো ফ্লেমতে ৰাখি দিব। 1-2 মিনিট মান পিছতে মছলাখিনিৰ পৰা তেলটো এক্সট্ৰাকৈ বিৰিঙি উঠিব আৰু তেতিয়াই এবাৰ ভালদৰে মিক্স কৰি লৈ গেছৰ ফ্লেমটো লো ৰাখি ইয়াতে দৈখিনি দি দিব আৰু মনত ৰাখিব দৈখিনি দিয়াৰ লগে লগে অকনমানো দেৰি নকৰাকৈয়ে কণ্টিনিউয়াছলি এনেদৰে আধা মিনিট মান সময়ৰ কাৰণে লৰাই থাকিব। দৈটো যদি আমি কণ্টিনিউয়াছলি লো ফ্লেমত দি লৰাই নাথাকো তেতিয়া হলে ফাটি যোৱাৰ সম্ভাৱনা থাকে আৰু ফাটি গলে আমাৰ যিটো টেষ্ট কাৰীখনৰ টেষ্টটো বেলেগ হৈ উঠে। এতিয়া মই পুনৰ আধা মিনিট মানৰ কাৰণে ৰাখি দিছো আৰু আধা মিনিট মান পিছতে অকনমান উতলি উঠাৰ পিছত ইয়াতে পানীখিনি দি দিছো। ইয়াতে মই 1 কাপ পানী এড কৰিছো। আপুনি পানীৰ পৰিমাণটো অকনমান কম বা বেছিও কৰিব পাৰে।
গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ গেছৰ ফ্লেমটো মিডিয়াম ৰাখিছোঁ আৰু মিডিয়াম ফ্লেমত যেতিয়া অকণমান এনেদৰে উতলি উঠিব তেতিয়া ইয়াতে আগতে ভাজি ৰখা কলখিনি এড কৰি দিব গোটেইখিনি কল দি দিছোঁ আৰু কলখিনি দিয়াৰ পিছতে সাৱধানে এবাৰ ভালদৰে মিক্স কৰি ল'ব আৰু এনেদৰে অকণমান মিক্স কৰি লোৱাৰ পিছতে এইখিনি পুনৰ ঢাকনি দি যাতে কাৰীখনৰ টেষ্টখিনি কলৰ ভিতৰলৈকে সোমাই যায় ঢাকনি দি 3-4 মিনিট সময়ৰ কাৰণে ৰাখি দিব 3-4 মিনিটমান পিছত মই ঢাকনিখন উঠাই লৈছোঁ এয়া দেখিছে ইমান ধুনীয়াকৈ কালাৰটো উঠি গৈছে কাৰীখনৰ ওপৰত এবাৰ পুনৰ মিক্স কৰি লৈছোঁ আৰু এতিয়া যদি আপোনাৰ তাত ধনিয়া আছে তেতিয়াহ'লে মিহিকৈ কাটি অকণমান ধনিয়া এড কৰি দিব পাৰে মই ইয়াতে কাছুৰি মিঠিখিনি অকণমান গৰম কৰি লৈ হাতৰ তলিত লৈ মোহাৰি ইয়াতে দি দিছোঁ কাছুৰি মিঠিখিনি দিয়াৰ পিছতে বা ধনিয়াখিনি দিয়াৰ পিছতে পুনৰ এবাৰ সাৱধানে কলখিনি ভাঙি নোযোৱাকৈ মিক্স কৰি ল'ব আৰু মিক্স কৰি 8 মিনিটমান পিছতে ঢাকনিখন দি গেছটো অফ কৰি দিব আমাৰ কলৰ চব্জিখন তৈয়াৰ হৈ গ'ল এতিয়া মই এইখিনি ঠাণ্ডা নোহোৱাকৈ সাৰ্ভ কৰিম কাৰণ ঠাণ্ডা হোৱাৰ পিছত এইখিনি বেছি গাঢ় হৈ পৰে গতিকে আপুনিও ঠাণ্ডা নোহোৱাকৈ এই চব্জিখন সাৰ্ভ কৰিব সাৰ্ভ কৰাৰ কাৰণে মই প্লেট এখনত অকণমান চব্জি উলিয়াই লৈছোঁ এনেদৰে আপুনি কলৰ এনেকুৱা ধৰণে চব্জিখন বনাই এবাৰ ট্ৰাই কৰি চাবচোন এই কাৰীখনৰো টেষ্টটো বহুতে ধুনীয়া হয় আপুনি এবাৰ ট্ৰাই কৰিব আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আগলৈকেও মই এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম এতিয়ালৈকে আহিছোঁ ধন্যবাদ